হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকৰ সকলোৱে ভাল, ময়ো ভাল। আজিৰ ভিডিঅ'টো হৈছে মানে আপোনালোকে যদি PM স্বনিধিৰ বাবে এপ্লাই কৰিছিলে আপোনালোকলৈ এটা সুখবৰ, কাৰণ 23-24 বৰ্ষৰ PM স্বনিধিৰ লিষ্টখন আহি গ'ল আৰু লিষ্টত আপোনাৰ নাম আছে নাই কেনেকৈ চেক কৰিব আজিৰ ভিডিঅ'টো তাৰ ওপৰতে। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটাই ৰিকুৱেষ্ট, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰি দিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। লগতে আপোনালোকে এনে প্ৰয়োজনীয় ভিডিঅ'ৰ লগতে নানান ধৰণৰ ভিডিঅ' পাবলৈ বেল আইকনটো প্ৰেছ কৰি দিব। ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে আপোনালোকৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব, তাৰ চাৰ্চ বাৰ চাৰ্চ কৰিব। মই গুগল ব্ৰাউজাৰটো অ'পেন কৰি লৈছোঁ, তাৰ চাৰ্চ বাৰ চাৰ্চ কৰিব, PM এবাৰ স্পেচ দিব, স্বনিধি স্বনিধি PM স্বনিধি বুলি আপোনালোকে চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত যোনটো প্ৰথম লিংক PM স্বনিধি বুলি আহিছে তাত ক্লিক কৰি দিব। অলপ সময় ৱেইট কৰিব। আৰু এটা কথা, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব, কাৰণ স্কিপ কৰিলে অলপ বুজি পোৱাত অসুবিধা হ'ব পাৰে, সেইবাবে ভিডিঅ'টো স্কিপ নকৰিব। ফাইনেলি চাওক, PM স্বনিধিৰ অফিচিয়েল ছাইটখন খোল খাই আহি গ'ল। ইয়াত আপোনালোকে চাব পাৰে এপ্লাই লোন 10 মানে 10,000, এপ্লাই লোন 20,000, এপ্লাই লোন 50,000, এপ্লাই লোন নানান ধৰণৰ আছে, আপোনালোকে চাব পাৰে। আৰু তাৰপিছত আপোনালোকে মূল কথা আছিলে আপোনালোকৰ লিষ্টখন কেনেকৈ চেক কৰিব। আপোনালোকে লিষ্টখন চেক কৰিবৰ কাৰণে আপোনালোকে লেফ্ট ছাইডত চাব, থ্ৰী লাইন আছে, তাত ক্লিক কৰি দিব। ক্লিক কৰি আপোনালোকে ইয়াত ওপৰৰ এটা অপশ্যন আছে স্কিম ইনষ্ট্ৰাকশ্যন, তাত ক্লিক কৰি দিব। তাত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰলৈ বহুতকেইটা ছাইট খোল খাব। আপোনালোকে ইয়াত এটা 3 নম্বৰ চোৰটো ভেণ্ডৰ ছাৰ্ভাৰী লিষ্ট বুলি আছে যে তাত ক্লিক কৰিব। অলপ সময় ৱেইট কৰিব আপোনালোকে। ফাইনেলি চাওক, আপোনালোকৰ ওচৰত ইয়াত অলপ ডিটেইলছ ফিল কৰিব লাগে। আপোনালোকে প্ৰথমে আপোনালোকৰ ষ্টেটটো ছিলেক্ট কৰিব লাগে, যাৰ যোনটো কৰি ল'ব। যিহেতু আমাৰ আসাম হয়, আসামটো কৰি ল'ম। আপোনালোকৰ যোনটো হয় ভালদৰে চাই কৰি ল'ব, আসামটো ছিলেক্ট কৰি ল'লোঁ। তাৰপিছত আপোনালোকে ULB নেম, আপোনালোকৰ ULB নামটো কৰিব লাগে, যাৰ যোনটো সেইটো কৰি ল'ব। যিহেতু আমাৰ ধেমাজি, আপোনালোকৰ যোনটো সেইটো কৰি ল'ব, মানে ষ্টেটখন ডিষ্ট্ৰিক্টখন ছিলেক্ট কৰিব লাগে। আপোনালোকে কৰি ল'ব, যিহেতু আমাৰ ডিষ্ট্ৰিক্টখন ধেমাজি, আমাৰ ধেমাজিত কৰি ল'ম। আপোনালোকে যোনটোৱে কৰি ল'ব। তাৰপিছত বাকী অপশ্যনখিনি ফিল কৰিব নালাগে, আপোনালোকে তলত এটা অপশ্যন চাব পাৰিব, চাৰ্জ বুলি আছে, তাত ক্লিক কৰি দিব। তাত ক্লিক কৰা অলপ সময় ৱেইট কৰিব, আপোনালোকে তললৈ স্ক্ৰল কৰি যাব। ফাইনেলি চাওক, আপোনালোকৰ লিষ্টখন খোল খাই আহি গ'ল। আৰু আপোনালোকৰ যদি ইয়াত লিষ্টত নাম নাথাকে, তললৈ যাব, ইয়াত আপোনালোকে অপশ্যন পাব নেক্সট। মই এবাৰ নেক্সট কৰি দিওঁ। আপোনালোকে নেক্সট কৰি কৰি আপোনালোকৰ লিষ্টখন চাব পাৰিব। ইয়াত চাওক, নামকেইটা সলনি হৈ আছে। আপোনালোকে এনেকৈ নেক্সট কৰি কৰি আপোনাৰ নামটো বিচাৰি ল'ব। আশা কৰিছোঁ ভিডিঅ'টো বুজি পাইছে। পুনৰ আকৌ কৈছোঁ, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰি দিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। লগতে আপোনালোকে এনে প্ৰয়োজনীয় ভিডিঅ'ৰ লগতে নানান ধৰণৰ ভিডিঅ' পাবলৈ বেল আইকনটো প্ৰেছ কৰি দিব। পুনৰ এটা লগ পাম নতুন ভিডিঅ'লৈ। ধন্যবাদ।